ছয়বাৰ যুদ্ধৰ পাছত হিজবুল্লাৰ ঘাটিত ইজৰাইলৰ পোনপটীয়া আক্ৰমণ, লেবাননত ধাৰাসিক বিমান আক্ৰমণ, হিজবুল্লাৰ 290টা ঘাটি ধ্বংস কৰাৰ দাবী ইজৰাইলৰ। এই ভাষ্য নস্বাত কৰি ইজৰাইলৰ সেনা ঘাটি ধ্বংস কৰি দিয়াৰ দাবী লেবাননৰ। পেলেষ্টাইনত আক্ৰমণ বন্ধ নোহোৱালৈকে ইজৰাইলৰ ওপৰত আক্ৰমণ চলাই যোৱাৰ হুংকাৰ লেবানন কৰ্তৃপক্ষৰ। বিমান আৰু ক্ষেপণাস্ত্ৰ আক্ৰমণেৰে লেবানন তচনচ কৰিছে ইজৰাইলে। 24 ঘণ্টাত ইজৰাইলৰ আক্ৰমণত প্ৰাণ গৈছে 37 জন লোকৰ। শনিবাৰৰ পৰা আৰম্ভ হোৱা আক্ৰমণৰ চোক শতগুণে বৃদ্ধি পালে দেওবাৰে। দেওবাৰে পুৱাই বেইৰুইটৰ আণ্ডাৰগ্ৰাউণ্ড ঘাটিত হিজবুল্লাৰ বৈঠক চলি থাকোঁতেই ভয়াৱহ আক্ৰমণ চলিল ইজৰাইলৰ। পোনে পোনে আণ্ডাৰগ্ৰাউণ্ড ঘাটিত আঘাত কৰিলে ইজৰাইলৰ ক্ষেপণাস্ত্ৰই। এই আক্ৰমণত নিহত হোৱা 16 হিজবুল্লা সদস্যৰ মাজত শীৰ্ষ নেতা ইব্ৰাহিম আকিল আৰু কামাণ্ডাৰ আহমেদ ৱাহাবি থকাৰ দাবী ইজৰাইল কৰ্তৃপক্ষৰ। বেইৰুটৰ জনবহুল এলেকাতো আঘাত হানিলে ইজৰাইলী ক্ষেপণাস্ত্ৰই। বোমাৰ আঘাতত বিধ্বস্ত হোৱা এটা বিশাল অট্টালিকাত প্ৰাণ গ'ল 3টি শিশুৰ লগতে 7গৰাকী মহিলাৰ। লেবাননৰ পৰা হিজবুল্লাক পুলিয়ে পখাই উঘালি নেপেলোৱালৈকে আক্ৰমণ চলাই যোৱাৰ হুংকাৰ ইজৰাইল কৰ্তৃপক্ষৰ। বিপৰীতে উত্তৰ ইজৰাইলত ধাৰাবাহিক বোমাৰে আঘাত কৰি লেবাননৰ প্ৰতি আক্ৰমণ। পেলেষ্টাইনত ইজৰাইলৰ আক্ৰমণ বন্ধ নোহোৱালৈকে ইজৰাইলত সন্ত্ৰাস চলাই যোৱাৰ হুংকাৰ লেবাননৰ। এই আক্ৰমণ প্ৰতি আক্ৰমণৰ মাজত ইজৰাইল লেবানন সীমান্তত নিৰাপদ আশ্ৰয়ৰ সন্ধানত ঘৰ দুৱাৰ এৰি আঁতৰি আহিছে 10,000 লোক। লেবানন, ইৰাণ আৰু ইজৰাইলৰ সংঘাত বৃদ্ধি পালে বিলাই নোহোৱা হ'ব 3খন দেশৰ সীমান্তত বাস কৰা লাখ লাখ লোকৰ। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।